কেতিয়াবা মই মোৰ ঘৰৰ টকা সম্পত্তিক লৈ প্ৰফিল কৰিছোঁ নেকি? নাইতো, কিয়? বয়ে মোক কয়, মই বোলে এনেকুৱা এখন ঘৰৰ পৰা অহাৰ বাবে ডাঙৰ ডাঙৰ কথা কওঁ, তোমাক সব কথাবোৰ লগাই দিওঁ। ইমান যদি সাহস আছে তেনেহলে নিশাক এই জালৰ পৰা মুক্ত কৰক। জেক, আন্টিৰ লগত তৰ্ক কিয় কৰি আছা? আৰু তোমাৰ হৈছে কি? আমাৰ ঘৰৰজনীকে দেখা নাই জানো? সুবিধা বুজি সকলো কথা নয়নক কৈ দিয়ে। মোক কোনেও একো কোৱা নাই, আৰু তোৰ দৰে বেলেগৰ কথা মতে চলা মানুহ মই নহয় দাদা।